গইনালৈ সদ অসম ছাত্র সন্থাৰ প্ৰাক্তন সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈৰ নেতৃত্বত গঠিত হৈছিল অসম জাতীয় পৰিষদ। বিগত অসম বিধানসভাৰ নিৰ্বাচনত প্ৰায়বোৰ সমষ্টিতে প্ৰাৰ্থী থিয় কৰাই কুশলীয়ভাৱে প্ৰতিটো বিধানসভা সমষ্টিতে পৰাজিত হৈছিল লুৰিণজ্যোতি গগৈৰ নেতৃত্বাধীন অসম জাতীয় পৰিষদ। আনকি দুলিয়াজান আৰু নাহৰকটীয়া বিধানসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াই এটাতো জয়ী হ'ব পৰা নাছিল অসম জাতীয় পৰিষদ অৰ্থাৎ এজেপিৰ স্বয়ং সভাপতি লুৰিণজ্যোতি গগৈ। জাতীয়তাবাদৰ জয়গান গোৱা লুৰিণজ্যোতি সত্যহতে কংগ্ৰেছৰ নেতৃত্বত গঠন হোৱা ছাব্বিছ দলীয় বৰ্ষাৰ অন্যতম দল। জাতীয়তাবাদৰ বহন পিঠি কংগ্ৰেছৰে লুৰিণজ্যোতিৰ দল লগ লাগোতে ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। জুয়ে পুৰা তিৰাশীক পাহৰি নোযোৱা অসমীয়াই অবৈধ বাংলাদেশীৰ ৰক্ষক বুলি অভিযোগ থকা কংগ্ৰেছৰে লুৰিণজ্যোতিৰ দল এজেপিক যে সহজভাৱে লোৱা নাই তাৰ প্ৰমাণ ইতিমধ্যে অনেকবাৰ পোৱা গৈছে। সদ অসম ছাত্ৰ সন্থাৰ বজিয়াৰে কা আন্দোলনেৰে ৰাজ্যৰ ৰাজনীতিত অহা লুৰিণৰ দল কংগ্ৰেছৰ মিত্ৰ হোৱাত অসমৰ খিলঞ্জীয়া লোকসকল ক্ষুণ্ণ হৈ উঠিছে এজেপিৰ ওপৰত। সোমবাৰে কটন বিশ্ববিদ্যালয়ে জুবিন গাৰ্গ সম্পৰ্কত প্ৰীতিৰ সুবাস শীৰ্ষক এখন কুইজ প্ৰতিযোগিতা অনুষ্ঠিত কৰিছিল। এই অনুষ্ঠানত পত্নী গৰিমাসহ উপস্থিত আছিল জুবিন গাৰ্গ। কুইজৰ শেষত উপস্থিত ছাত্ৰ ছাত্ৰীৰে হাৰ্টথ্ৰব জুবিনৰ অন্তৰংগ বাৰ্তালাপ অনুষ্ঠানৰ ব্যৱস্থাও কৰা হৈছিল। তাতে এজন ছাত্ৰই সংগীত শিল্পীগৰাকীক সমাজৰ নেতৃত্ব জুবিনে কেতিয়া ল'ব বুলি প্ৰশ্ন কৰে। ইয়াৰ উত্তৰ দিবলৈ গৈ এসময়ত একেলগে কা আন্দোলন কৰা লুৰিণজ্যোতি গগৈৰ নেতৃত্বাধীন দলটোক ক'লে এ জে পি এটা ফটুৱা দল। নেতৃত্ব নলওঁ কাৰণ পলিটিক্স নাই প্ৰথম কথা। আই এম এ ছ'চিয়েল লেফটিষ্ট। মই বিজেপিও নহয়, কংগ্ৰেছো নহয়, এ জে পিও নহয়, আৰু এটা কি নতুন ওলাইছিলে যে কি নাম, হা কিবা ফটুৱা পাৰ্টি এটা যে কি নাম, এ জে পি। অঁ লুৰিণৰ দলক কিয় ফটুৱা বুলি ক'লে জুবিনে, ফটুৱাই হয়তো। ৰ'ব, ইয়াৰ ব্যাখ্যাও দিছে জুবিনে। লুৰিণৰ দলক কিয় ফটুৱা বুলি কৈছে জুবিনে, ইয়াৰ ব্যাখ্যা দিছে। জুবিনৰ ব্যাখ্যা শুনোৱাৰ আগতেই লুৰিণৰ ভাষ্য শুনাওঁ। যে দেখিছে নহয় আমি সততাৰ কাম কৰি আছো নে নাই কৰা, কোনে কম্প্ৰমাইজ কৰিছে, কোনে আপোচ কৰিছে, কোনে এই কা আন্দোলনৰ পিছত মানে বিজেপিৰ ৰাজনৈতিক দালাল হৈ গ'ল, এইবোৰ চাইছে মানুহে। এইবোৰ বিচাৰ জনতাৰ ওচৰত। কোনে অসমৰ সমাজ জীৱনলৈ বেয়া সংস্কৃতি আনিছে, ৰাজহুৱাকৈ বেয়া কথা বতৰা কোৱা, বেয়া মন্তব্য আগবঢ়াই, উচ্চ ৰাইজে চাইছে, বিচাৰ জনতা। মই যেতিয়া দায়িত্ব লৈছোঁ তেখেতেই যিগৰাকী মানুহৰ কথা কৈছে তেখেতে ফোন কৰিছিল, কৈছিলে যে আমি কিবা কৰিব লাগিব সমাজখনৰ কাৰণে, গতিকে তেওঁৰ বক্তব্য। জুবিনে ইমান সম্ভাৱনা দেখা লুৰিণৰ দলক তেন্তে ফটুৱা আখ্যা দিলে কিয়? হয়, কা আন্দোলন এৰি ৰাজনৈতিক দল কৰাৰ বাবে জুবিনৰ খং। এই খঙতেই হয়তো জুবিনে কৈছে এ জে পি এটা ফটুৱা দল বুলি। শুভেচ্ছা দিছিল, তই পাৰিবি এনেকে কৈছে। আজি তেওঁ কি উল্টা কৰিছে, মই সেইটো মই ৰহস্যজনক মানে কিয় আহিল, আহিব লগা কথাই নাছিল। অপ্ৰাসংগিক অপ্ৰয়োজনীয় বিষয় এটা অমাৰ্জিত আৰু অসংস্কৃতিপূৰ্ণভাৱে কিয় উপস্থাপন কৰা হ'ল, কিয় টানি অনা হ'ল, এইটো মই আচৰিত হৈছো। হয়তো এ জে পি কংগ্ৰেছৰ লগ হোৱাত আবেগৰ নিয়ন্ত্ৰণ কৰিব নোৱাৰি খাৰাং খাচ জুবিনে বনলৈ অহাটোকে কৈ দিছে। স্বাভাৱিকভাৱে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই লুৰিণৰ দলৰ সমৰ্থনত আগবাঢ়ি অহাৰ বিপৰীতে বিজেপি সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই এ জে পিক কংগ্ৰেছৰ কৃত দল আখ্যা দিলে। কিন্তু লুৰিণ গগৈ ডাঙৰীয়া মই এটা কথাই ক'ম যে তেখেতে এটা স্থিতিত আছে, তেখেতে স্থিতি বদলোৱা নাই, আৰু স্থিতি নবদলোৱাটো যদি লুৰিণ গগৈ ডাঙৰীয়া অপৰাধ বুলি কোনোবাই ক'ব খোজে, মই লুৰিণ গগৈ ডাঙৰীয়াক ক'ম যে স্থিতি নবদলোৱা অপৰাধ আপুনি। লুৰিণ গগৈৰ লগত মোৰ এটা বস্তু মিল নাই, তেওঁ কৈছে এইটো এটা ফটোৱা দল, মোৰ মতে এইটো কংগ্ৰেছ কৃতদাস পৰিষদ। তাৰমানে কথাটো হ'ল কি, জুবিন গাৰ্গে কি কৈছে তেওঁৰ নিজস্ব কথা, তেওঁ মোৰ দলৰ সদস্য নহয়, গতিকে তেখেতৰ বক্তব্য বিশ্লেষণ মোৰ কৰাৰ দায়িত্ব নাই বা মই নকৰোঁ। তেখেতে হয়তো সেই সময়ত আন্দোলন কৰিছিল, তেখেতে হয়তো মনত দুখ পাইছে, মই নাজানো। হয়তো পাঁচজন লোক শ্বহীদ হোৱাৰ পিছতো তেওঁলোকে এ চি ৰুমত, বাকীসকলে এ চি ৰুমত সোমাই তেওঁলোকে বিজ্ঞপ্তি দি পেজ ৰিলিজ দি তেওঁলোকে আজি ৰাজনৈতিক দল খুলি
বিধায়ক হওয়ার সপোন দেখিছে, সেইকাৰণে হয়তো জুবিন গাৰ্গ অসন্তুষ্ট হ'ব পাৰে। ইফালে মন্ত্রী পীযুষ হাজৰিকাই পুনৰ দোহাৰিলে অসমীয়াই অসম জাতীয় পৰিষদক আদৰি নোলোৱাৰ মূল কাৰণ। আন্দোলনৰ নামত এই দলটোৱে মানুহক ভুল পথেৰে পৰিচালিত কৰি গঠন কৰিছিল ৰাজনৈতিক ক্ষমতা দখলৰ কাৰণে। সেইটোতো জুবিন গাৰ্গ ডাঙৰীয়াই কালি কৈছে, শব্দটোৰ তেওঁ যেনেকৈ কয় তেনেকেই কয় আৰু। মই সেই শব্দটোৰ ওপৰত ক'ব খোজা নাই, কিন্তু এটা কথা ঠিক যে এই দলটোৱে মানুহৰ আবেগক বিক্ৰী কৰি ক্ষমতা দখল কৰিবলৈ চেষ্টা কৰিছিলে, অতি বেয়াকৈ মুখ টেকেচা খালে, ভৱিষ্যতেও মুখ টেকেচা খাব। শেষত শুনক সোমবাৰৰ কটন বিশ্ববিদ্যালয়ত জুবিনে তেওঁৰ ৰাজনৈতিক দৃষ্টিভংগী সম্পৰ্কে কোৱা কথাখিনি। নেতৃত্ব নলওঁ কাৰণ পলিটিক্সত নাই, প্ৰথম কথা। খালি আই এম এ ছ'চিয়েল লেফটিষ্ট, মই বিজেপিও নহয়, কংগ্ৰেছো নহয়, এ জে পিও নহয়, আৰু এটা কি নতুন ওলাইছিল যে কি নাম, হা, কিবা ফটুৱা পাৰ্টি এটা যে কি নাম, এ জে পি। হয় News Desk Report, MP News. NB News, সহজ সরল ভাষাত নবভারতর কথা।